পোশাক হ্যান্ডলুম ইউটিউব চ্যানেললে আপোনালোকক স্বাগতম জানালো আজি আপোনালোকক দেখুৱাবলে লৈছো আমি হাতে বোৱা হ্যান্ডলুমৰ কটন কেসাপাতৰ মেখেলা চাদৰ লব পাৰিব মাত্ৰ 2650 ৰুপিজত এখন চাদৰ হৈ চাব পাৰে লেভেন্ডাৰ কালৰত আছে গোল্ডেন গুণা আৰু হোৱাইট গুণাৰে কাম কৰা হৈছে গুটি চাদৰখনতে ঘনকে বুটা আছে এটো আঁচলটো থাকিব লটা ডিজাইনত কাম কৰা হৈছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন এখন আহিব মেখেলা মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে আৰু ইয়াৰ লগতে থাকিব আপোনাৰ চাদৰৰ চাইড পাৰি আৰু ব্লাউজৰ পিচটো এখিনি থাকিব চাদৰৰ চাইড পাৰি আৰু এটো ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 2650 ৰুপিজত 2650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ ৰেড কালাৰত আছে আপোনাৰ হোৱাইট গুণা আৰু ৰেড সূতাৰে কাম কৰা হৈছে বেছ মৰম লগা হয় কাপোৰযোৰ ডাঙৰ ডাঙৰকৈ গোটেই চাদৰখনতে ঘনকৈ বুটাখিনি দিয়া আছে চাব পাৰে আৰু ইয়াৰ লগত থাকিব আপোনাৰ চাদৰৰ চাইড পাৰিখিনি এইখিনি থাকিব চাদৰৰ চাইড পাৰি আৰু ইয়াৰ লগতে থাকিব আপোনাৰ মেখেলাখন এইখন থাকিব মেখেলা মেখেলাখনতো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে বেছ আহল বহল হয় পিন্ধিবলৈ সুবিধা পাব ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 2650 ৰুপিজত 2650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ এযোৰ চাব পাৰে এইযোৰ গ্ৰে কালাৰত আছে আপোনাৰ য়েল্ল' কালাৰ সূতা আৰু হোৱাইট গুণাৰে কাম কৰা হৈছে বেছ ব্ৰাইট হৈ কালাৰ কম্বিনেশ্যনটো কাপোৰযোৰত গোটেই চাদৰখনতে ডাঙৰ ডাঙৰকৈ বুটা দিয়া হৈছে আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ' ন'টিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে চাব পাৰিব এখন মেখেলা থাকিব সৰু সৰুকৈ লতা ডিজাইনত কাম কৰা হৈছে চাব পাৰে কালাৰ কম্বিনেশ্যনটো বহুতেই ধুনীয়া আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰি ব্লাউজৰ পিচটো ব্লেকত থাকিব হাতৰ বাবে এটা পাৰি দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2650 ৰুপিজত 2650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰো চাব পাৰে এইযোৰ মুগা কালাৰত আছে আপোনাৰ ৰাণী পিংক কালাৰ সূতাৰে কাম কৰা হৈছে এইখন চাদৰ গোটেই চাদৰখনতে ঘনকৈ বুটাখিনি আছে চাব পাৰিব কিং খাপ ডিজাইনৰ সৰু সৰুকৈ বহুতেই মৰম লগা আৰু এইখিনি থাকিব চাদৰৰ চাইড পাৰিখিনি চাই আৰু গোটেই চাদৰখনতে ডাঙৰ ডাঙৰকৈ গোটেই চাদৰখনতে আপোনাৰ বুটাখিনি দিয়া হৈছে আৰু ইয়াৰ লগত থাকিব মেখেলাখন এই মেটেৰিয়েলটো পিন্ধিবলৈ কিন্তু বহুতেই আৰাম কমফৰ্ট হয় আৰু আপুনি ঘৰতে ধুব পাৰে এইটো বস্তু আৰু ইয়াৰ লগত থাকিব ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2650 ৰুপিজত 2650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰ চাব পাৰে হোৱাইটৰ ওপৰত আপোনাৰ কপাৰ গুণা আৰু ৰাণী পিংক কালাৰ সূতাৰে কাম কৰা হৈছে এইখন চাদৰ থাকিব গোটেই চাদৰখনতে আপোনাৰ বুটাখিনি দিয়া হৈছে ডাঙৰ ডাঙৰকৈ চাব পাৰে এইখন চাদৰ হয় আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিওঁ গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোশাক গুৱাহাটী ক্লাব আম্বাৰী বুঢ়া মছজিদ কমপ্লেক্স অপজিট উইণ্ট্ৰোব হস্পিটেল আৰু জাগৰণ এ জি পি অফিচৰ প্ৰায় ওচৰতে আছে আৰু গুৱাহাটীতে আমাৰ আৰু এটা ব্ৰাঞ্চ আছে সেইটো আছে ফেঞ্চি বজাৰত SRCB ৰোড ফল মাৰ্কেটৰ ওচৰত নিউ মাৰ্কেটৰ ঠিক অপজিটতে পদ্মাৰ মাৰ্কেটৰ একেবাৰে ছাইডতে আছে আৰু ফেঞ্চি বজাৰৰ ফোন নম্বৰটো এবাৰ আপোনালোকক জনাই দিওঁ তাৰ নাম্বাৰটো হৈছে 7099399008 এই নাম্বাৰটোতে আপোনালোকে কণ্টেক্ট কৰি ফেঞ্চি বজাৰৰ ব্ৰাঞ্চত আহিবও পাৰে আৰু ধুনীয়া ধুনীয়া কালেকশ্যনবোৰ আমাৰ চাব পাৰে পচন্দ হ'লে নিশ্চয় ল'ব পাৰিব এখন মেখেলা থাকিব চাব পাৰে বহুতেই ধুনীয়া হোৱাইটৰ ওপৰত কপাৰ গুণাৰ কাম হৈছে আৰু ৰাণী পিংক কালাৰ সূতাৰে মিনা কৰা হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2650 ৰুপিজত 2650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব এইযোৰো চাব পাৰে এইযোৰ আপোনাৰ পিঁয়াজী কালাৰ বুলিও ক'ব নোৱাৰি ইটা ৰঙৰ বহুতেই ধুনীয়া কালাৰটো একেবাৰে পিংকো নহয় বহুত মৰম লগা কালাৰটো এখন চাদৰ থাকিব আপোনাৰ গোল্ডেন গুণা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে এইটো আঁচলটো থাকিব আৰু গোটেই গাতে আপোনাৰ ঘনকৈ বুটাখিনি দিয়া হৈছে আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন এইখন আহিব মেখেলা আৰু মেখেলাৰ লগতে থাকিব আপোনাৰ চাদৰৰ চাইড পাৰি আৰু ব্লাউজৰ পিচটো এইখিনি থাকিব আপোনাৰ চাদৰৰ চাইড পাৰি আৰু ব্লাউজৰ পিচটো থাকিব ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2650 ৰুপিজত 2650 টকাত এই কাপোৰযোৰ ল'ব পাৰিব
এজোর সাব পারে এজোর হোয়াইটর উপরত আছে আপনার ইয়েলো কালার হুতা ব্ল্যাক হুতা আর আপনার ব্লু কালার হুতারে কাম করা হয়েছে পিকক ব্লু কালার হুতারে এখন সাদর থাকিব প্রতি সাদরখনতে ডাঙর ডাঙরকে ডিজাইনটু করা হয়েছে এখিনি থাকিব সাদরর সাইড পারি খিনি এখিনি থাকিব সাদরর সাইড পারি বেস মরম লগা হয় হোয়াইটর উপরত তিনটা কালার কম্বিনেশন বহুতই ব্রাইট লাগিছে কাপড়জোর এখন মেখেলা থাকিব আর মেখেলার লগতে আপনার থাকিব ব্লাউজর পিসটো এটো আহিব ব্লাউজর পিসর হাতৰ বাবে এটা পাৰি দিয়া হৈছে এই কাপোৰজোৰ লব পাৰিব আপোনালোকে মাত্র 2650 ৰুপীজ 2650 টকাত এই কাপোৰজোৰ লব পাৰিব এজোৰ সাব পাৰে এজোৰ মুগা কালৰৰ ওপৰত আছে আপোনাৰ ইয়েলো কালৰ হুতা আৰু পিকক ব্লু কালৰ হুতাৰে কাম কৰা হৈছে এখন সাদৰ হয় গুটি সাদৰখনতে ডাঙৰ ডাঙৰকে বুটাখিনি দিয়া হৈছে আর যদি কাপড়বোর আপনার পছন্দ হয়েছে তেতিয়াহলে কাপড়জোড় একটা স্ক্রিনশট লয় আমার স্ক্রিনত থাকা নাম্বারকিটাত আপনাদের পঠাব পারে আর বুক করব পারিব কিন্তু উইদাউট পেমেন্টত আমার বুকিংটা কনফার্ম নহয় পেমেন্ট করার পছতে বুকিংটা কনফার্ম হয় গুয়াহাটির ভিতর আপনাদের ক্যাশ অন ডেলিভারি লব পাৰিব যার শিপিং চার্জটো এক্সট্রা আহিব আর ডিটিডিসি কুরিয়ার যোগেদি ডিটো লব হেতুর আপনার শিপিং চার্জটো ফ্রি থাকিব অসমৰ ভিতৰত আর অসমৰ বাহিৰৰ শিপিং এক্সট্রা আহিব আর আমার স্ক্রিনত দিয়া নাম্বারকিটা এবার আপনার জানাই দিও এটা নাম্বার হয়েছে 9101063874 আর একটা নাম্বার হয়েছে 8403969782 এই নাম্বারকিটাতে আপনাদের কাপড়জোর একটা স্ক্রিনশট লয় পঠাব পারে আর বুক করব পারিব এজোর সাব পারে বেশ ধুনিয়া হয় কাপড়জোরও এই কাপড়জোরও লব পারিব আপনাদের মাত্র 2650 রুপিজ 2650 টাকাত এই কাপড়জোর লব পারিব এজোৰ সাব পাৰে এজোৰ ডার্ক লেভেন্ডাৰ কালাৰত আপোনাৰ ইয়েলো কালাৰ হুতা আৰু হোৱাইট গুণাৰে কাম কৰা হৈছে গজবুটা ডিজাইনেৰে কাম কৰা হৈছে সাব পাৰে এখন সাদৰ গুটি সাদৰখনতে ঘনকে বুটা আছে আঁচলটো অকণ হেভিকে কাম কৰা হৈছে আৰু ইয়াৰ লগতে থাকিব আপোনাৰ মেখেলাখন এখন আহিব মেখেলা মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে এখন মেখেলা থাকিব আৰু ইয়াৰ লগতে থাকিব আপোনাৰ সাদৰৰ সাইড পাৰি আৰু ব্লাউজৰ পিছটো এখিনি থাকিব সাদরর সাইড পারি এটু ব্লাউজর পিস থাকিব ব্লাউজর পিসর হাতর বাবে এটা পারি দিয়া হয়েছে এই কাপড়জোরও লব পারিব আপনাদের মাত্র 2650 রুপিজ 2650 টাকাত এই কাপড়জোর লব পারিব এজোর সাব পারে এজোর রেড কালারের উপর আপনার গোল্ডেন গুণারে কাম করা হয়েছে এজোর বহুতই ধুনিয়া বহুত মরম লগা কাপড়জোর আপনার আঁচলটো ডাঙর ডাঙরকে কিংখাপ ডিজাইনের কাম করা হয়েছে সাব পারে আর সোমবারপা দেওবারে আমার গোটেই সপ্তাহে দোকান খোলা থাকে রাতেপা 10টারপা গধূলি 8:30টালে আপনাদের আমার দোকান খোলা পাব আর পূজার বাবে আমার কালেকশনবর আহিয়ে পড়েছে আপনাদের আহিব পারে আমার কালেকশনবর সাব পারে আর পছন্দ হলে নিশ্চয়ই লব পারিব আর আমার প্রাইসবিল একেবারে রিজনেবল হয় কারণ কেউ আমার নিজের ম্যানুফ্যাকচিং হয় এখানে প্রাইসবিল আমার একেবারে কম হয় এই ব্লাউজর পিসর হাতর বাবে একটা পারি দিয়া হয়েছে এই কাপড়জোরও লব পারিব আপনাদের মাত্র 2650 রুপিজ 2650 টাকাত এই কাপড়জোর লব পারিব এজোর সাব পারে এজোর বেবি পিঙ্ক কালারত আপনার হোয়াইট গুণারে কাম করা হয়েছে আর ব্লু কালার হুতারে মিনা করা হয়েছে এখন সাদর থাকিব গোটেই সাদরখনত আপনার সরু সরুকে আপনার লতা ডিজাইনের কাম করা হয়েছে আর তাত ব্লু কালার হুতারে মিনা দিয়া হয়েছে এখিনি থাকিব সাদর সাইড পারিখিনি বহুতই মরম লগা কালার কম্বিনেশনটো বিশেষকৈ কাপড়জোরত আর ইয়ার লগতে থাকিব আপনার মেখেলাখন আর যদি কোনোবা ব্যবসায়ী নিজের ব্যবহারের বাবে লব বিচাৰে তেতিয়াহলে আমার স্ক্রিনত দিয়া নাম্বারকিটাত আমার লগত যোগাযোগ করব পাৰে আর নিজের ব্যবহারের বাবে হোলসেলত গুয়াহাটি ক্লাব আম্বারি আর ফেন্সি বাজার দুইটা ব্রাঞ্চর পাই লব পাৰিব এজোর সাব পাৰে বহুতই ধুনিয়া এই কাপড়জোরও এই কাপড়জোরও লব পাৰিব আপনাদের মাত্র 2650 রুপিজ 2650 টাকাত এই কাপড়জোর লব পাৰিব এজোর সাব পাৰে এজোর হোয়াইটর উপরত আছে আপনার ইয়েলো কালার হুতা ব্লু আপনার পিকক ব্লু আর রয়্যাল ব্লু দুটা কালার হুতারে কাম করা হয়েছে তিনটা কালার এইখান চাদর হয় গোটেই চাদরখনতে ডাঙর ডাঙরকে কিংখাপ ডিজাইনের কাম করা হয়েছে এইখানে থাকিব চাদরের সাইড পারিখিনি এখানে চাদরের সাইড পারি থাকিব আর অতি সোনকালে আমার যোরহাটত পোশাকর একটা ব্রাঞ্চ ওপেনিং করা হব পূজার আগে আগে গড়ালিত আপনাদের আহিব আমার কালেকশনবর সাব আর বহুত কম প্রাইজত লব পাৰিব আর কোয়ালিটি বিশেষ আমার বহুতই ভাল এখন সাব পারে মেখেলাখন মেখেলাখনত আপনার ব্লাউজর পিসটো আছে ব্লাউজর পিসর হাতর বাবে একটা পাড়ি দিয়া হয়েছে
এই কাপড়জোৰ লব পাৰিব আপোনালোকে মাত্র 2650 ৰুপিজ 2650 টকাত এই কাপড়জোৰ লব পাৰিব এজোৰ সাব পাৰে এজোৰ মুগা কালৰৰ ওপৰত আপোনাৰ ব্লু কালৰ হুটাৰে কাম কৰা হৈছে সি গ্ৰীন আৰু পিকক ব্লু দুটা কালৰ হুটাৰে কাম কৰা হৈছে এখন সাদৰ হয় গুটি সাদৰখনতে খনকে বুটা দিয়া হৈছে বহুতই মৰম লগা কাপড়জোৰ আৰু এখিনি থাকিব আপোনাৰ সাদৰৰ সাইড পাৰি এখিনি থাকিব সাদৰৰ সাইড পাৰি এখন সাদৰখন আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন এখন থাকিব মেখেলা মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে এখন মেখেলা থাকিব আৰু ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিছটো ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে এটো ব্লাউজৰ পিছ থাকিব ব্লাউজৰ পিছৰ হাতৰ বাবে এটা পাৰি আছে এই কাপোৰজোৰ লব পাৰিব আপোনালোকে মাত্ৰ 2650 ৰুপিজ 2650 টকাত এই কাপোৰজোৰ লব পাৰিব এজোৰ সাব পাৰে এজোৰ ৰেডৰ ওপৰত আছে আপোনাৰ আৰু হোৱাইট গুণা ব্লেক হুটা ৰেড হুটা তিনিটাৰে কাম কৰা হৈছে এখন চাদৰ থাকিব আৰু যদি আপোনালোকে কাপোৰজোৰ ৰেডি কৰাব বিচাৰে যেনেকে চাদৰৰ সাইড পাৰি দহি মেখেলা এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয় ডিজাইনাৰ ব্লাউজ লেহেঙ্গা কুৰ্তি সকলোবোৰ চিলোৱা হয় আপোনালোকে অনলাইন মেজাৰমেণ্ট দি বা দোকানত আহি মেজাৰমেণ্ট দি আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে আৰু এইটো নহয় যে অকল আমাৰ দোকানৰ পৰা কিনা হ'লে আমি চিলাওঁ আপোনালোকে যদি বাহিৰৰ পৰাও কিনে আমাক অৰ্ডাৰ দিব পাৰিব বা চিলোৱাব পাৰিব এখন মেখেলা থাকিব চাব পাৰে বহুতেই ওপৰলৈকে কাম কৰা হৈছে আৰু বহুত ধুনীয়া এই কাপোৰজোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2650 ৰুপিজত 2650 টকাত এই কাপোৰজোৰ ল'ব পাৰিব আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব ধন্যবাদ।